পোষ্টমাষ্টৰে লুটিলে চৰকাৰী আঁচনিৰ ধন শ লোকৰ সঞ্চয়ৰ টকা লুটি পলাল পোষ্টমাষ্টৰ এই ঘটনা সংঘটিত হৈছে ধুবুৰী জিলাৰ গৌৰীপুৰত গৌৰীপুৰৰ খুদিমাৰীৰ পোষ্টমাষ্টৰে গ্ৰাহকৰ পৰা ধন সংগ্ৰহ কৰি উদ্ধাৰ হোৱা ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে গৌৰীপুৰ ডাকঘৰৰ অধীনস্থ খুদিমাৰী উপডাকঘৰৰ কাৰ্যালয়ত ভেলাকুৱা খুদিমাৰী চাপগড় মধু হোলমাৰী আদি কেইবাখনো গাঁৱৰ প্ৰায় 7 শতাধিক পুৰুষ মহিলাই ডাকঘৰত ধনৰ লেনদেন কৰাৰ বাবে একাউণ্ট খুলিছিল অশেষ কষ্টোপাৰ্জিত ধন ৰাইজে উপডাকঘৰত জমা কৰে যদিও যোৱা প্ৰায় এমাহ ধৰি উপডাকঘৰৰ পোষ্টমাষ্টৰ মহিবুল ইছলাম অন্তৰ্ধান হৈ থকাৰ অভিযোগ উঠিছে বুবু আপুনি আপুনি মাহী আপুনি আপোনাৰ বিশ্বাস নকৰা নেকি আমরা যে এত সরকারে কাজ করি তোমার তো হ্যাঁ খাবার জন্য আমরা সরকারি ঘরত বসে গেছি বড় বেটিটার নামত আছিল ধর 50-এর কাছাকাছি গেছে আর ছোটটার নামত আছিল 42-43-এর কাছাকাছি গেছে হহ গ্রাহকে সেই উপডাকঘরত থকা জমা টকা উঠোৱাৰ বাবে যায় যদিও পোষ্টমাষ্টৰ কার্যালয়ত উপস্থিত নথকাৰ বাবে টকা উলিয়াব নোৱাৰাত হাহাকার অৱস্থাৰ সন্মুখীন হয় রাইজ আনহাতে সেই উপডাকঘৰৰ একাংশ গ্ৰাহকৰ পৰা পোষ্টমাষ্টৰ মহিবুল ইছলামে ধন সংগ্ৰহ কৰে যদিও একাউণ্ট বহীত জমা কৰা নাই বুলিও ৰাইজে অভিযোগ আনে ৰাইজৰ পৰা পোষ্টমাষ্টৰজনে প্ৰায় 50 লক্ষাধিক টকা সংগ্ৰহ কৰা বুলিও অভিযোগ উত্থাপন হৈছে ইফালে গৌৰীপুৰ থানাত মহিবুল ইছলামৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে যদিও আজি এসপ্তাহে আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভৰ সৃষ্টি হৈছে ভুক্তভোগী গ্ৰাহকৰ মাজত অনুমানিক 1-1.5 কোটি লৈ উদাও হৈছে কোনে পোষ্টমাষ্টাৰ মহিবুল হকে আৰু আমি ক'ব বিচাৰিছোঁ ইয়াত আমাৰ সন্দেহ আছে যে লৌ বৰালি কিছুমানৰ লগত আছে এই ঘটনাক লৈ ভুক্তভোগী গ্ৰাহকে প্ৰায় 100খন এজাহাৰ দাখিল কৰে গৌৰীপুৰৰ দাওভাঙি আৰক্ষী চকীত চৰকাৰী মানুহবোৰে যদি এনেকুৱা কৰে আমি কাৰ ওপৰত বিশ্বাস কৰিম আমি হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যাতে অতি সোনকালে যেনেকৈ আপোনাৰ পদক্ষেপ চলি আছে অসমত আমি আশা কৰিছোঁ আমাৰো এইফালে তেনেকৈ পদক্ষেপ ল'ব বুলি গৌৰীপুৰৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট পোষ্টমাষ্টৰে লুটিলে চৰকাৰী আঁচনিৰ ধন শ লোকৰ সঞ্চয়ৰ টকা লুটি পলাল পোষ্টমাষ্টৰ এই ঘটনা সংঘটিত হৈছে ধুবুৰী জিলাৰ গৌৰীপুৰত গৌৰীপুৰৰ খুদিমাৰীৰ পোষ্টমাষ্টৰে গ্ৰাহকৰ পৰা ধন সংগ্ৰহ কৰি উদ্ধাৰ হোৱা ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে গৌৰীপুৰ ডাকঘৰৰ অধীনস্থ খুদিমাৰী উপডাকঘৰৰ কাৰ্যালয়ত ভেলাকুৱা খুদিমাৰী চাপগড় মধু হোলমাৰী আদি কেইবাখনো গাঁৱৰ প্ৰায় 7 শতাধিক পুৰুষ মহিলাই ডাকঘৰত ধনৰ লেনদেন কৰাৰ বাবে একাউণ্ট খুলিছিল অশেষ কষ্টোপাৰ্জিত ধন ৰাইজে উপডাকঘৰত জমা কৰে যদিও যোৱা প্ৰায় এমাহ ধৰি উপডাকঘৰৰ পোষ্টমাষ্টৰ মহিবুল ইছলাম অন্তৰ্ধান হৈ থকাৰ অভিযোগ উঠিছে বুবু আপুনি আপুনি মাহী আপুনি আপোনাৰ বিশ্বাস নকৰা নেকি আমরা যে এত সরকারে কাজ করি তোমার তো হ্যাঁ খাবার জন্য আমরা সরকারি ঘরত বসে গেছি বড় বেটিটার নামত আছিল ধর 50-এর কাছাকাছি গেছে আর ছোটটার নামত আছিল 42-43-এর কাছাকাছি গেছে হহ গ্রাহকে সেই উপডাকঘরত থকা জমা টকা উঠোৱাৰ বাবে যায় যদিও পোষ্টমাষ্টৰ কার্যালয়ত উপস্থিত নথকাৰ বাবে টকা উলিয়াব নোৱাৰাত হাহাকার অৱস্থাৰ সন্মুখীন হয় ৰাইজ আনহাতে সেই উপডাকঘৰৰ একাংশ গ্ৰাহকৰ পৰা পোষ্টমাষ্টৰ মহিবুল ইছলামে ধন সংগ্ৰহ কৰে যদিও একাউণ্ট বহীত জমা কৰা নাই বুলিও ৰাইজে অভিযোগ আনে ৰাইজৰ পৰা পোষ্টমাষ্টৰজনে প্ৰায় 50 লক্ষাধিক টকা সংগ্ৰহ কৰা বুলিও অভিযোগ উত্থাপন হৈছে ইফালে গৌৰীপুৰ থানাত মহিবুল ইছলামৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে যদিও আজি এসপ্তাহে আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভৰ সৃষ্টি হৈছে ভুক্তভোগী গ্ৰাহকৰ মাজত অনুমানিক 1-1.5 কোটি লৈ উদাও হৈছে কোনে পোষ্টমাষ্টাৰ মহিবুল হকে আৰু আমি ক'ব বিচাৰিছোঁ ইয়াত আমাৰ সন্দেহ আছে যে লৌ বৰালি কিছুমানৰ লগত আছে এই ঘটনাক লৈ ভুক্তভোগী গ্ৰাহকে প্ৰায় 100খন এজাহাৰ দাখিল কৰে গৌৰীপুৰৰ দাওভাঙি আৰক্ষী চকীত চৰকাৰী মানুহবোৰে যদি এনেকুৱা কৰে আমি কাৰ ওপৰত বিশ্বাস কৰিম আমি হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যাতে অতি সোনকালে যেনেকৈ আপোনাৰ পদক্ষেপ চলি আছে অসমত আমি আশা কৰিছোঁ আমাৰো এইফালে তেনেকৈ পদক্ষেপ ল'ব বুলি গৌৰীপুৰৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট
নিউজ 18 অসম নর্থ ইস্ট।